ঘূৰিছা কিচেনলৈ স্বাগতম আশা কৰোঁ সকলোৱে ভালে আছে আজি মোৰ ৰেচিপিটো হ'ল অনাৰকৰ জেলি মই অনাৰকৰ জেলি কেনেকৈ বনাইছোঁ আপোনালোকক দেখাই দিম এই জেলিটো চাওক কিমানখিনি জেলি হৈছে এটা অনাৰকৰ পৰা আৰু গোটেইখিনি অনাৰক দিয়াও নাই দুই তিনি টুকুৰা খাই দিছিলোঁ মিঠা আছিল কাৰণে ল'ৰা ছোৱালীও খাই দিছিল চাওক মই এটা চামুচ দি ওলাই দেখাওঁ এইটো গৰম গৰম আছে কাৰণে অলপ ঠাণ্ডা হ'লে আৰু বহুতখিনি জমিব চাওক একদম দোকানৰ দৰে হৈছে বহুত ধুনীয়া হৈছে জেলিটো নিশ্চয় দেখা পাইছে আপোনালোকে মোৰ ভিডিঅ'টো ভালদৰে চাই থাকক এইটো ঠাণ্ডা হ'লে আৰু বহুতখিনি গোন্ধ হ'ব অনাৰসৰ জেলি বনাবৰ কাৰণে মই ইয়াতে ভাল চাই এটা পকা অনাৰস ল'লোঁ ভাল চাই কিমান ধুনীয়া অনাৰস এটা ল'লোঁ এইটো মই এতিয়া কাটি ল'ম কাটি ধুনীয়াকৈ সৰু সৰুকৈ টুকুৰা কৰি পিছত আকৌ দেখাওঁ আপোনালোকক আনাৰসটো ভালদৰে কাটি ল'লোঁ খুব ধুনীয়াকৈ বহুত মিঠা আনাৰসটো এইখিনি মই মিক্সিত দি মিক্সি কৰি ল'ম এইফালে মই এটা মিক্সি জাৰ ল'লোঁ মিক্সি জাৰত মই অলপ অলপকৈ আনাৰস দিম আৰু মিক্সি কৰিম মই গুটিখিনি একেবাৰে নিদিওঁ দিলে ভালকৈ হেৰি নহ'ব মিক্সি নহ'ব মই অলপ অলপকৈ দি মিক্সি কৰি ল'ম চাওক আনাৰসটো খুব ধুনীয়াকৈ মিক্সি কৰি ল'লোঁ চাওক কিমান ধুনীয়া হৈছে ৰসটো তাতে মই অলপো পানী দিয়া নাই এতিয়া মই এইখিনি চাকি ল'ম এইফালে মই এটা তাঁৰৰ চাকনি ল'লোঁ তলত এটা বাটি ল'লোঁ এতিয়া মই চাকনিত ঢালি দিম অনাৰসৰ জুচখিনি গুটিখিনি ঢালি দিলোঁ এতিয়া মই এটা চামুচ দি এনেকৈ লৰাই লৰাই তলত ৰসখিনি ওলাই ল'ম চাওক ৰসখিনি পৰি আছে এনেদৰে চাওক এনেদৰে মই চামুচেৰে এনেদৰে লৰাই লৰাই গুটিখিনি ৰস গুটিখিনি ৰস তলত পেলাই দিলোঁ আৰু ওপৰত চাওক চাবাখিনি ওপৰত থাকি গ'ল এইখিনি মই গাজনিক দি দিম এইখিনি আৰু তলফালে নাযায় খুব ধুনীয়াকৈ মই ৰসখিনি ওলাই ল'লোঁ চাওক বহুতখিনি ৰস হৈছে আপোনালোকে ঠিক তেনেদৰে এনেদৰে চাকি ল'ব চাকি নল'লে জামজেলিটো খুব ভাল নহয় এতিয়া মই অনাৰসৰ জুচখিনি মই বাটিত ঢালিম বাটিৰ জোখমতে মই বনাম চাওক এক বাটি হৈ ইমানখিনি বাঢ়িছে সেই জোখমতে মই চেনি দিম এইটো এতিয়া মই অনাৰসৰ ৰসখিনি মই তাই কেৰাহীত ঢালি দিলোঁ ঠিক মই সেই বাটিৰ জোখমতে এক বাটি চেনি দি দিলোঁ এতিয়া মই এইখিনি এটা বাটা দিম এনেদৰে লৰাই দিম এতিয়া মই গেছৰ ফ্লেমটো নৰ্মেলত ৰাখি এইখিনি হ'ব দিছোঁ জেলিটো ৰস অনুযায়ী জোখমতে দিব যিমানখিনি ৰস হয় সিমানখিনি চেনি দিব জোখমতে তেনেহ'লে জেলি ভাল হয় খায় এতিয়া দি আছোঁ এক টুকুৰা তেজপাত ভাল এটা চেণ্টৰ কাৰণে ইয়াতে দি আছোঁ মই অলপ নিমখ নিমখটো আপোনালোকে স্কিপ আপ কৰিব পাৰে কিন্তু মই জেলিত নিমখ দি অলপ মিঠাৰ লগত অলপ নিমখ দিলে খাই ভাল লাগে এইখিনি মই গেছৰ ফ্লেম একদম মিডিয়ামত ৰাখি ভালদৰে উতলাই ল'ম ইয়াতে মই দি আছোঁ গৰম মছলা ভাল এটা চেণ্টৰ কাৰণে এতিয়া মই ছাইডৰ ফেনখিনি উঠাই দিম নহ'লে জেলিৰ কালাৰটো ভাল নহ'ব আৰু তেজপাতটো উঠাই দি আছোঁ তেজপাতৰ চেণ্টটো জেলিত উঠিছেই এতিয়া আৰু নালাগে এনেদৰে গুটিখিনি ফেন মই উঠাই দিম চাওক জেলিটো হৈ গ'ল প্ৰায় বেছি টাইম নালাগে এনেদৰে উতলাই উতলাই বহুতখিনি গন হৈ গ'ল এতিয়া মই জেলিখিনি চেক কৰি ল'ম অলপ অলপ প্লেটত ৰাখি জমিছে নে নাই ট্ৰাই কৰি ল'ম চাওক ইয়াতে মই অলপ জেলি ল'লোঁ লৈ এনেদৰে ট্ৰাই কৰিলোঁ নপৰে তাৰমানে বুজা গ'ল এইটো জেলিটো হৈ গ'ল চাওক এতিয়া মই নমাই দিম এইখিনি খুব ধুনীয়াকৈ হৈছে এতিয়া মই জেলিখিনি অফ কৰি দিলোঁ গেছৰ জুইটো চাওক কেনেকুৱা ৰাখিছোঁ নিশ্চয় আপোনালোকে দেখিছে ঠিক তেনেদৰে ৰাখিব
মই অলপ ঠাণ্ডা কৰি এটা কাঁচৰ বয়ামত ভৰাই দিম। প্লাষ্টিকৰ বয়ামত নভৰাওঁ, বেয়া হৈ যাব পাৰে। ইয়াতে মই দি দি আছোঁ এক চামুচ ভিনেগাৰ। ভিনেগাৰ দিলে জেলিটো বহুত দিনলৈকে থাকে, বেয়া নহয়। সেইখিনি জেলি গৰম থৈ থৈ খাব পাৰোঁ। জেলি ৰুটি পৰঠা ব্ৰেড এইবিলাকৰ লগত খালে বহুত ভাল লাগে। ল'ৰা ছোৱালীক স্কুলত টিফিনতো দিয়া যায় ৰুটিৰ লগত বা ব্ৰেডৰ লগত। এনেদৰে মই মিক্স কৰি দিলোঁ ভিনেগাৰটো। ভিনেগাৰ নিদিলে আপোনালোকে নেমু ৰসো দিব পাৰে। এতিয়া মই এনেকুৱা এটা কৰা এটা বৈয়াম ল'লোঁ, এইটোত মই ভৰাই দিম। তো বৈয়ামটো কিন্তু অলপো পানী নাই ভিতৰত, খুব ভালকৈ ধুই একদম ভিতৰত শুকাই ল'লোঁ। পানী থাকিলে বেয়া হৈ যাব পাৰে। এতিয়া মই অলপ অলপকৈ দিম, এনেদৰে বৈয়ামত ভৰাই দিম। নিশ্চয় মোৰ ৰেচিপিটো ভাল লাগিছে। যদি ভাল লাগে লাইক শ্বেয়াৰ কমেণ্ট কৰিব, প্লিজ এটা ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিব। আজি মোৰ ৰেচিপি এইখিনি। আকৌ আশা আছে কাইলৈ আৰু এটা নতুন ভিডিঅ' লৈ আহিম। থেংক ইউ।